নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। ৰিজনিঙৰ আজি 3 নম্বৰ খণ্ডটো আপোনালোকৰ বাবে লৈ আহিছোঁ আৰু আগন্তুক অসম পুলিচ SSC বা অন্যান্য সকলো এক্সামৰ কাৰণে হেল্পফুল হ'ব এই ছেশ্যনটো। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰশ্নবিলাক যদিও ইংৰাজীত লিখা আছে, মই ধুনীয়াকৈ আপোনালোকক অসমীয়াত কৈ যাম। তো প্ৰথম প্ৰশ্নটো এনেকৈ কৈছে, প্ৰিয়া, জুহি, অমিত, নীতিন এণ্ড ৰাম আৰ 5 ফ্ৰেণ্ডছ ষ্টাডিং ইন দ্য ছেম ক্লাছ। তো এই 5জন বন্ধুৱে, বন্ধু বান্ধৱী প্ৰিয়া, জুহি, অমিত, নীতিন আৰু ৰাম, এই 5জন বন্ধু বান্ধৱী এটা ক্লাছতে পঢ়ে। আৰু ইয়াতে কৈছে যে জুহি স্ক'ৰছ হায়াৰ মাৰ্কছ দেন ৰাম বাট লেজাৰ দেন প্ৰিয়া। জুহিয়ে ৰামতকৈ বেছি নম্বৰ পাইছে কিন্তু প্ৰিয়াতকৈ কম পাইছে। নীতিন স্ক'ৰছ দ্য হায়েষ্ট, নীতিনে হায়েষ্ট নম্বৰ পাইছে অৰ্থাৎ তাত আটাইতকৈ বেছি পাইছে। এণ্ড ৰাম স্ক'ৰছ দ্য লৱেষ্ট মাৰ্ক, ৰামে আটাইতকৈ ল' মাৰ্ক পাইছে। ইফ অমিত ছিকিউৰ ছেকেণ্ড মাৰ্কছ আউট অফ দ্য 5, অমিতে যদি এই 5জনৰ ভিতৰত দুই নম্বৰ স্থানত আছে তেনেহ'লে হু ষ্টেণ্ডছ এট দ্য 3rd পজিশ্যন, 3 নম্বৰ পজিশ্যনত কোন আছে সেইটো আমি উলিয়াব লাগে। তো প্ৰথমতে কোৱা হৈছে জুহি, জুহিয়ে কি কৰিছে, ৰামতকৈ বেছি নম্বৰ পাইছে। অৰ্থাৎ আমি এইদৰে এডাল দি দিছোঁ হায়াৰ দেন এই চিম্বলটো আৰু ইয়াতে লিখিছোঁ ৰাম আৰু কৈছে যে লেজাৰ দেন প্ৰিয়া কিন্তু প্ৰিয়াতকৈ কম পাইছে। তো প্ৰিয়া জুহিৰ আগত থাকিব, PRIYA প্ৰিয়া। তো এতিয়া আমি এই 5জনৰ 3জন পালোঁ, কোন কোন পালোঁ, ৰামৰ পালোঁ 1 নম্বৰতে, ৰাম গ'ল, প্ৰিয়া গ'ল আৰু জুহি গ'ল, আৰু এতিয়া 2জন বাকী ৰ'ল। এই 2জনৰ স্থানটো আমি উলিয়াব লাগিব। নেক্সট কৈছিলে যে নীতিনে হায়েষ্ট পাইছে, তো অৰ্থাৎ নীতিন একদম এইফালে থাকিব কিন্তু প্ৰিয়াতকৈ হায়েষ্ট, প্ৰিয়াতকৈ বেছি পাইছে গম পোৱা গৈছে কিন্তু প্ৰিয়াৰ ঠিক আগতে থাকিব তেনেকুৱা কথা নহয়, বা প্ৰিয়া ছেকেণ্ডত থাকিব তেনেকুৱা কথা নহয়। তো ইয়াৰ পিছৰ লাইনটোতে কৈছে যে অমিতে ছেকেণ্ড পাইছে, অৰ্থাৎ হায়েষ্ট যদি নীতিনে পাইছে তেনেহ'লে তাৰ পিছতে আহিব অমিত আৰু তাৰ পাছত বাকী কেইজন থাকিব। ৰামে লৱেষ্ট পাইছে, জুহিয়ে শেষৰ ফালৰ পৰা ছেকেণ্ড অৰ্থাৎ 4 নম্বৰ হ'ব, প্ৰিয়া 3rd আছে, অমিত 2nd আছে, যিটো অলৰেডি আমাক কৈছে প্ৰশ্নত অমিতে 2nd পাইছে আৰু নীতিনে হায়েষ্ট নম্বৰ অৰ্থাৎ 1st পজিশ্যনত আছে। তেন্তে আমাক প্ৰশ্ন সুধিছে 3rd পজিশ্যনত কোন আছে, 3rd পজিশ্যনত আছে প্ৰিয়া। তো ইয়াৰ পিছৰ প্ৰশ্নটো, এৰেঞ্জ দ্য গিভেন ৱৰ্ড ইন দ্য ছিকুৱেঞ্চ ইন হুইচ দে অকাৰ ইন ডিক্সনাৰী, ডিক্সনাৰী ইংলিছ ডিক্সনাৰীৰ কথা কোৱা হৈছে। ইংলিছ ডিক্সনাৰীত এফালৰ পৰা আমি এই শব্দকেইটা কিদৰে পাম, কোনটো প্ৰথমতে পাম, কোনটো দ্বিতীয়তে পাম, কোনটো তৃতীয়তে পাম, সেইটো সুধিছে। গাৰ্বেজ, গেৰলাছ, গেবাৰ আৰু গাৰ্বল, এই 4টা শব্দ আছে। তো ইংলিছ ডিক্সনাৰীৰ এটা কথা হৈছে যে প্ৰথম প্ৰথম এ আহে আৰু এৰ পিছতে এৰ শব্দবিলাকতো আকৌ ছেকেণ্ড আহিব এ বি থকা শব্দবিলাক, তাৰপাছত আহিব এ চি থকা শব্দবিলাক, এনেকৈ আপ টু এ জেড এনেকৈ আৰম্ভ হৈ এইদৰে শব্দবিলাক আগবাঢ়ি গৈ থাকে। ঠিক এৰ পিছতে আহিব বি, প্ৰথমতে বিৰে আৰম্ভ হোৱা শব্দ, তাৰপাছত বিৰ লগত বি এ বি ই এনেকৈ ক্ৰমান্বয়ে আগুৱাই গৈ থাকিব। আৰু এইদৰে চাবলৈকে গ'লে জিৰ ভাগটো চাওক, গোটেইকেইটা শব্দতে প্ৰথমতে আছে জি জি জি, গোটেইকেইটা শব্দ আমি লিখি ল'লোঁ, তাৰপাছত প্ৰত্যেকতে এ আছে, তাৰমানে আমি দ্বিতীয়টো শব্দ চায়ো এইটো থিৰাং কৰিব নোৱাৰিম কোনটো প্ৰথমতে আহিব। তাৰপাছত কি আছে, 3 নম্বৰত আছে আৰ, 1 নম্বৰটোত আছে আৰ, 2 নম্বৰটোতো আৰ আছে, 3 নম্বৰত কিন্তু বি আছে। এই 3 নম্বৰ জি এ বি বি ই আৰ এই শব্দটো জি এ বি বি ই আৰ এইটো আমি প্ৰথমত পাম, কাৰণ বি বি দুটাও আছে কিন্তু ইয়াৰ গোটেইকেইটাতে 3 নম্বৰত আৰ আছে, অৰ্থাৎ আৰ থকাকেইটা বি বিৰ পিছত আহিব। তো প্ৰত্যেক আৰ আমি লিখি লওঁ জি এ আৰ জি এ আৰ জি এ আৰ, এইটোতো জি এ আৰ আছে, এইটোতো জি এ আৰ আছে, তো এইটো জি এ আৰ কিন্তু এইটো জি এ বি, এইটো 1 নম্বৰত আহিব। দেন 1 নম্বৰ শব্দটো আমি পালোঁ, এইটো আৰু আমি লিখিব নালাগে। 2 নম্বৰত কি আহিব, জি এ আৰ জি এ আৰ, 3টা গৈছে অলৰেডি, 4 নম্বৰত কি আছে বি আছে, ইয়াৰে 4 নম্বৰটোত আৰ আছে, ইয়াৰে 4 নম্বৰটোত বি আছে, তাৰমানে বি বি থকাকেইটা ওপৰত আহিব। কিন্তু এই বি বি আমি এতিয়ালৈকে সিদ্ধান্ত ল'ব নোৱাৰিম এইটোৱে যে এই এই দুটা পজিশ্যনৰ 1 নম্বৰত আহিছে বা 2 নম্বৰত আহিছে, কিন্তু জি এ আৰ আৰ এইটো লাষ্টত হ'ব, জি এ আৰ আৰ ইউ এল অ' ইউ এছ। তো আমি ফাৰ্ষ্টৰটো আৰু লাষ্টৰটো পালোঁ, তো এই দুটা গ'ল, দেন এইটো ৰ'ল জি এ আৰ। তো এতিয়া চাম আমি জি এ আৰ বি আৰু ইয়াতেও জি এ আৰ বি আছে, ইয়াৰ পিছত 4 নম্বৰ লেটাৰটো গ'ল, তাৰপাছত 5 নম্বৰ লেটাৰত কি আছে এ আছে আৰু ইয়াৰে 5 নম্বৰত এল আছে, এল আগত আহেনে এ আগত আহে, এ আগত আহে। তো ইয়াতে জি এ আৰ বি এ জি ই এইটো 2nd হ'ব আৰু জি এ আৰ বি এল ই এইটো 3rd হ'ব। চাওক ইয়াতে ধুনীয়াকৈ হৈছে, এতিয়া জি এ বি বি ই আৰ 3 নম্বৰটো 1 নম্বৰ পজিশ্যনত, 2 নম্বৰটো ইয়াতে 1 নম্বৰটো 2 নম্বৰ পজিশ্যনত হ'ল,
তার পাছত চারি নম্বর তিন নম্বর হল আর দুই নম্বর চারি হল। তো ইয়ারে শুদ্ধ উত্তর কোনটো হব? অপশন সি টু ইয়ার শুদ্ধ উত্তর হব। তো এবার প্রশ্ন চাব, ইন এ সার্টেন কোড ল্যাঙ্গুয়েজ কানাডা ইজ রিটেন এজ বি জেড এম বি ই বি, হাউ ইজ সিডনি রিটেন ইন দ্যাট কোড ল্যাঙ্গুয়েজ। এটা কোড ল্যাঙ্গুয়েজ কোড ভাষাত এই কানাডা শব্দটো এইদরে লিখা হয়েছে, কিবা করে দিছে আর চেঞ্জ করে দিছে, ঠিক তেনে সিডনিটো কিদরে লিখা হব। সব কানাডাটো কি করেছে, আমি ইয়াত কি কোড লুকাই আছে সেটা আমি উলিয়াব লাগবে। সি এ এন এ ডি এ কানাডা, আর ইয়ার ঠিক তলে তলে আমি এই বি জেড এম বি ই বি এই লিখি লও। এটা চাব, আমি এডাল এডাল এইদরে আস্তানি লও সি এইটো, অর্থাৎ ইয়াতে কানাডা শব্দটো ছয়টা লিটার আছে, এই তলরটো ছয়টা লিটার আছে। সির পৰা বি কিদরে হয়েছে, বি সিটক এক ঘর আগত হয়, অর্থাৎ সির পৰা বি পাবলৈকে আমি ওয়ান মাইনাস করিম। এর পৰা জেড হয়েছে, অর্থাৎ ইয়াতেও ওয়ান মাইনাস হয়েছে। এনের পৰা এম হয়েছে, এমর পিছতহে এন আহে, অর্থাৎ এনের আগত এম, তো ইয়াতেও ওয়ান মাইনাস হয়েছে। তারপর এর এ আছে এই চারি নম্বর ঘরত, আর ইয়ার ঠিক তলে তলে বি আছে, অর্থাৎ ইয়াতে এক প্লাস হয়েছে। এর পিছত বি আহিছে, তারপর ডির পৰা ই হয়েছে, ইয়াতেও এক এটা ঘর প্লাস হয়েছে। এর পৰা বি আহিছে, ইয়াতেও এটা ঘর প্লাস হয়েছে। তার মানে প্রথম তিনটা লিটারের পৰা এটা মাইনাস করে এই তিনটা লিটার পাইছো, আর শেষর তিনটা লিটারের লগত এক এক যোগ করে এই তিনটা লিটার পাইছো। তো আমি সিডনিটো এতিয়া ধুনিয়া কৰি উলিয়াব পাৰিম, এস ওয়াই ডি এন ই ওয়াই। তো এসর পৰা এক বিয়োগ করিম, তো এসর পৰা এক বিয়োগ করলে কি হব, ইয়াতে আহিব আর, ওয়াইর পৰা এক বিয়োগ করিম, ওয়াইর আগত কি আহে এক্স আহে, ডির পৰা এক বিয়োগ করলে কি আহিব সি আহিব, এনের পিছত কি আহে ও, এই যেহেতু লাস্টর তিনটাত এক এক যোগ হয়েছে, ইর পিছত কি আহে এফ, ওয়াইর পিছত কি আহে জেড, আর এক্স সি ও এফ জেড, এইটো হয়েছে ইয়ার শুদ্ধ উত্তর এই কোড ল্যাঙ্গুয়েজত। তো আমার এইবার প্রশ্নটো অকনমান বেলেগ। তো ইয়াতে চাব, এখন চার্ট দিছে, আর এই চার্টত কি কি আছে, নটা ঘর আছে, নটা ঘরত বিভিন্ন বর্ণ বা ইয়াতে সংখ্যা আছে, ইয়াতে তেরো আছে, ইয়াতে ছয় আছে, ইয়াতে সাত আছে, ইয়াতে কিন্তু এফ আছে। তো এইখিনিত কি হব আমি উলিয়াব লাগিব, ইফালে চৈধ্য তিন আৰু ন আছে। তো এতিয়া আমি ইয়ার মাজৰ ৰিলেশ্যনবিলাক চাব লাগিব, ৰিলেশ্যন চাবলৈকে আমি এনেকৈও চাব পাৰোঁ বা এনেকৈও চাব পাৰোঁ, কেতিয়াবা এইবিলাকৰ মাজত যোগ বিয়োগ এনেকুৱা কিবা কোড লুকাই থাকে, কেতিয়াবা ইয়াতে পূৰণ হৰণ তেনেকুৱা কোড লুকাই থাকে। তো আমি সাধাৰণতে প্ৰথমতে যিটো চাম সেইটো যোগ কৰাটোৱে চাম, তেরো এনেকৈ যোগ করে চাও, তেরয় ছয়ে কিমান, তেরয় ছয়ে উনৈশ, আর উনৈশর লগত সাত যোগ করলে কি হব ছাব্বিশ হব। ঠিক তেনেকৈ এইটো আমি যোগ করিম, কেনেকৈ যোগ করিম, ইয়ার স্থানবিলাক ইংরাজি বর্ণমালার ইয়াতে এফর স্থান কি সিক্স, এইচর স্থান কি, সেইদরে আমি এইবিলাক যোগ করে এইটো উলিয়াম। কিন্তু আগতে এইটো উলিয়াই লও, যিখিনি পরিপূরণ অলরেডি পূর্ণ হয়ে আছে সেইখিনির আমি যিটো রিলেশন সেইটো উলিয়াই লব লাগিব। চৈধ্য তিনি আর ন, নয় তিনি বারো, বারোয় চোদ্দই ছাব্বিশ, অর্থাৎ ছাব্বিশে উলাইছে। তো এতেকে এই তিনিটার যোগফলও এফালে ছাব্বিশ ওলাব লাগবে, যেহেতু অলরেডি এইটো আর এইটোর যোগফল ওলাল আর মিলিছে, তার মানে ইয়ার যে যোগফল সেইটো ছাব্বিশে হব লাগিব। ইয়ার কারণে এফর মানটো আমি কি লো সিক্স, যেটো অলরেডি সিক্সে হয়, আর এইচর মানটো কি হয়, এফর পৰা দুটা ঘর আগে গৈছে জি এইচ, অর্থাৎ ইয়ার মান এইট। এতিয়া ছয় আঠে কিমান চৈধ্য, আমাক কি লাগিব ছাব্বিশ হবলৈকে, ইয়াতে আৰু লাগিব বারো। এতিয়া ইংরাজি বর্ণমালাখনত বারো নম্বর পজিশনত কোন আছে, বারো নম্বর পজিশনত আছে এল, তো এল আহিব ইয়াতে, অর্থাৎ অপশন বি টু ইয়াতে শুদ্ধ উত্তর। তো ইয়াতে এফর মান ছয়, এইচর মান এইট, এলর মান বারো, তেন্তে আমি এই গোটেইকেইটার যোগফল ছাব্বিশ পাম, আর তার কারণে আমি ইয়াতে শুদ্ধ উত্তরটো পাম এল। এইবার প্রশ্নটা অকনমান মন দিব, ইয়াতে আমি যেটো বদমাস রুলো প্রয়োগ করব লাগিব। তো ইয়াতে প্রথম কথা হয়েছে এস ডিনোটস মাল্টিপ্লাইড বাই, মানে এস যত আছে ইয়াতে এস আছে, এসর ঠাইত আমি কি লিখিম, পূরণ চিহ্ন লিখিম, ভি ডিনোটস সাবট্রেক্টেড ফর্ম, ভি মানে আমি ভি যত আছে তাত আমি বিয়োগ চিহ্ন বহুয়াম, এম ডিনোটস এডেড টু, এম যত আছে তাত আমি যোগ চিহ্ন বহুয়াম, আর এল ডিনোটস ডিভাইডেড বাই এল, এ এল যত আছে তাত আমি এই হরণ চিহ্ন বহুয়াম। এতিয়া আমি এইখিনি গোটেইখিনি পাতি লো, টেন ভি মানে কি বিয়োগ, তারপর আছে টুয়েলভ, তারপর এম আছে, এম মানে কি বলে কৈছে যোগ, তারপর বিয়াল্লিশ আছে, তারপর এল আছে, এলর অর্থ হয়েছে হরণ, তারপর আছে সিক্স, সিক্সটো বহুয়াই ললো, আর আছে এস, এসর মান কিমান পূরণ, তারপর
চাৰি আছে। এতিয়া আমি এইখিনি সমাধান কৰিবলগীয়া, সমাধান কৰোঁতে মন কৰিবলগীয়া বদমাছ ৰুল ফলো হয়। বদমাছ ৰুলৰ বিষয়ে যদি একেবাৰে নাজানে তেনেহ'লে আমাৰ মেথছৰ প্লেলিষ্ট চেক কৰিব, সম্পূৰ্ণ ধুনীয়াকৈ বুজাই দিয়া আছে। এইটো বদমাছৰ ক্ষেত্ৰত কি হয়, প্ৰথমতে আহে হৰণ, তাৰপাছত পূৰণ, তাৰপাছত যোগ, তাৰপাছত বিয়োগ। বদমাছ এই বদমাছৰ ক্ষেত্ৰত ইয়াৰ আগত যদি বন্ধনী থাকে সেইবিলাক আগতে কৰিব লাগিব বা অফ থাকে সেইখিনি আগতে, তো এইখিনি আমি এতিয়া নাচাওঁ। আমি জাষ্ট হৰণ প্ৰথমতে কৰিব লাগিব ইয়াতে, তাৰপাছত কৰিব লাগিব পূৰণ, তাৰপাছত যোগ, তাৰপাছত বিয়োগ। হৰণ কৰিবৰ কাৰণে প্ৰথমতে আমি এই দুটা ল'ব লাগিব, যিহেতু ছয়টো ইফালে আছে, বিয়াল্লিছত ছয় গ'লে কি হয়, প্ৰথমতে ইয়াতে পূৰণ কৰি নল'ব আকৌ, প্ৰথমতে এই হৰণ ফলটো উলিয়াই ল'ব লাগিব এই দুটাৰ। বিয়াল্লিছত ছয় কেইবাৰ যাব, সাতবাৰ, তাৰপাছত এই পূৰণটো আহিল। এতিয়া আমি এই পূৰণটো কৰিব লাগিব, সাত চাৰি গুণ কিমান, আঠাইছ, তাৰপাছত ইফালৰখিনি আমি বহুৱাই লওঁ, দহ বিয়োগ বাৰ আৰু ইফালে আঠাইছ, তো বাৰ এইটো বিয়োগ বিয়োগ হয়, তো ইয়াতে দহ আছে, দহ আৰু আঠাইছৰ যোগফল কিমান, আঠত্ৰিছ, তাৰপাছত এই বাৰটো বিয়োগ, বাৰটো আমি বিয়োগ কৰিম আঠৰ পৰা, দুই গ'লে ছয়, তিনিৰ পৰা এক গ'লে ইয়াতে দুই, অৰ্থাৎ শুদ্ধ উত্তৰটো ওলাব ছাব্বিছ, অপশ্যন এটো ইয়াতে শুদ্ধ উত্তৰ। তো আমাৰ নেক্সট প্ৰশ্নটো, এই গোটেইখিনি প্ৰশ্ন যথেষ্ট ইম্পৰ্টেণ্ট, এছ এছ চি জি ডি এক্সামত এইবিলাক প্ৰশ্ন আপোনালোকে দেখিবলৈ পাবই পাব। তো ইয়াতে কি আছে, এই এইটো এই ছিষ্টেমটো আছে, ইয়াতে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ, প্ৰথমতে কেইটা ঘৰ আছে বা কেইটা ইয়াতে লেটাৰৰ স্থান আছে, ইয়াতে যিটো ডেছ দি ধৰিছে সেইটো এটা স্থান ধৰি ল'ব, সেইটো আপোনালোকে হিচাপ কৰিব। ইয়াতে বাৰটা আছে, তাৰমানে বাৰটাক আমি ভাগ ভাগ কৰিব পাৰিম, তিনিটা তিনিটা কৰিব পাৰোঁ বা চাৰিটা চাৰিটা কৰিব পাৰোঁ, কেতিয়াবা ছয়টা ছয়টাও হৈ যাব পাৰে। তো এইদৰে মিলি আছে ধুনীয়াকৈ, এইদৰে মিলি থাকিব ইয়াতে লেটাৰবিলাক। তো আমি চাই লওঁ, এফালৰ পৰা আমি বহুৱাই চাব লাগিব, ইয়াতে বহুৱাই চোৱাৰ আগতে আমি অকণমান ইয়াতে চাই লওঁ, ইয়াতে আমি প্ৰথমতে উলিয়াই ল'ব পাৰিম, তাৰপাছত আছে কিউৰ পিছত ডেছ আছে, তাৰপাছত এইটো পি, দেন আছে আৰ এছ, আমি ইয়াক চাৰিটা চাৰিটা কৰি চাওঁ, এইখিনিত চাৰিটা হয়, এইখিনিত চাৰিটা হয় আৰু এইখিনিত চাৰিটা হয়, লাষ্টৰটোত চাওক, লাষ্টৰটোত মাথো এটা ঘৰ খালী আছে আৰু ইয়াতে কি আছে, পি ডেছ আৰ এছ, তাৰমানে এইটো হ'ব পাৰে ইয়াতে যদি কিউ এটা বহুৱাই দিওঁ ধুনীয়াকৈ মিলি যাব পি কিউ আৰ এছ, কিন্তু ইয়াৰ আগৰ ফালে চাওক ইয়াত মিলে নেকি, ইয়াতে নিমিলে, কিন্তু এছ ডেছ কিউ কিবা এটা হ'ব আৰু, কিন্তু ইয়াত যদি চাওঁ আমি পিৰ পিছত কিউ আহিলে আৰটো অলৰেডি আছে, ইয়াতে এছ আহিলে ধুনীয়াকৈ মিলি যায়। তো এইদৰে এইটো আৰু এইটো মিলিব, মাজৰটো নিমিলিব পাৰে, তেনেকুৱাও হ'ব পাৰে কেতিয়াবা। তো ইয়াতে আমি কিছুমান বহুৱাই চাওঁ এই অপশ্যনবিলাকৰ পৰা, অপশ্যনবিলাকৰ পৰা কিদৰে বহুৱাম, ধৰি লওক ইয়াতে এইটো আছে কিউ আৰ এছ পি কিউ, ঠিক এইটো এক নম্বৰত আহিব, ইয়াতে দুই নম্বৰত, ইয়াৰ পৰা দুই নম্বৰটো আহিব, এইটো আহিব ইয়াতে তিনি নম্বৰ এই খালী স্থানত, ইয়াতে চাৰি নম্বৰত, ইয়াৰ পৰা এইটো আহিব, পাঁচ নম্বৰত এইটো আহিব। তো যদি আমি বহুৱাই চাওঁ ইয়াতে এই খালী স্থানত কিউটো, তাৰপাছত ছেকেণ্ড আৰ আহিব, আৰটো ইয়াতে বহুৱাওঁ, তাৰপাছত এছ আছে থাৰ্ড পজিশ্যনত, এছটো ইয়াতে বহুৱাম, তাৰপাছত পি আছে, পিটো ইয়াতে বহুৱালোঁ, আৰু লাষ্ট আছে কিউ, মিলিছে নে নাই চাওক, পি কিউ আৰ আৰ এছ এছ কিউ পি, পি কিউ আৰ এছ, এইটো মিলা যেন একেবাৰে লগা নাই, কাৰণ অন্তত দুটাৰ মিল থাকিব, দুটা পেটাৰ্ণ ফল ছেম হ'ব, পি কিউ আৰ এছ পি কিউ আৰ এছ এনেকুৱা হ'লে হ'ব লাগিব, বা এছ এছ আৰু ছামথিং এনেকৈ আহি এইটো মিলিব লাগিব। দেন আমি নেক্সট এইটো বহুৱাই চাম, তো এইটো বহুৱাৰ কাৰণে মই এইখিনি লিখি ল'লোঁ ধুনীয়াকৈ। তো ইয়াতে ফাৰ্ষ্ট পজিশ্যনত কোন আহিব, এইটো আহিব, কিউ আহিব, কিউটো ইয়াতে বহুৱাই ল'লোঁ, তাৰপাছত আছে এছ, এছটো ইয়াতে বহুৱালোঁ, তাৰপাছত আছে আৰ, থাৰ্ড পজিশ্যনত আৰ আহিল, তাৰপাছত আছে পি, তাৰপাছত লাষ্ট কিউ। তো এইবাৰ মিলিছেনে নাই চাওক, পি কিউ আৰ এছ, এছ আৰ কিউ পি হৈছে ইয়াতে, কিন্তু ইয়াতে পি কিউ আৰ এছ ধুনীয়া হৈছে, দুটা পেটাৰ্ণ ধুনীয়াকৈ ফ'ল' কৰিছে, তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এইটো। তো নেক্সট যিবোৰ প্ৰেক্টিচ ছেট আপোনালোকক আগবঢ়াম সেইবিলাকো চাব, এনেকুৱা যদি দুটা তিনিটা আপোনালোকে ধুনীয়াকৈ এইদৰে দীঘলীয়াকৈ বুজাই দিয়া সময়ত চাই লয় তেনেহ'লে নিজে এইবিলাক সমাধান কৰিব পাৰিব। আৰু যদি প্ৰেক্টিচ ছেট লাগে তেনেহ'লে আমাৰ ৱেবছাইট ভিজিট কৰিব, এছ এছ চি জি ডি আৰু অন্যান্য এক্সামৰ যিবোৰ পূৰ্বৰ প্ৰশ্ন কাকত আছে তাৰ পৰা এইবিলাক যদি প্ৰেক্টিচ কৰে ধুনীয়াকৈ আপোনালোকৰ স্পীডটো আহি যাব। তো এইটো প্ৰশ্ন, এইবাৰৰ নেক্সট প্ৰশ্নটো, এইটো যথেষ্ট ইম্পৰ্টেণ্ট হয় আৰু এই ধৰণৰ প্ৰশ্ন আপোনালোকে দেখিবলৈ পাবই পাব এক্সামত। ইয়াতে কি কৈছে, এ গাৰ্ল ইজ ষ্টেণ্ডিং ফেচিং টুৱাৰ্ডছ দ্য চাউথ, অৰ্থাৎ এজনী ছোৱালীয়ে থিয় হৈ আছে দক্ষিণৰ ফালে মুখ কৰি। আমি ইয়াতে যেতিয়া এনেকুৱা ধৰণৰ ডাইৰেকশ্যনৰ ওপৰত ভিত্তি কৰি দিব কোনফালে গৈ আছে বা কোনফালে মুখ কৰি আছে, তেনেকুৱা ক্ষেত্ৰত আমি প্ৰথমতে জানিব লাগিব এটা যোগচিন এডাল আঁকি ল'ব, আৰু ওপৰৰ ফালে নৰ্থ অৰ্থাৎ উত্তৰ, তলৰ ফালে চাউথ অৰ্থাৎ কি দক্ষিণ,
আৰু আমাৰ ৰাইট চাইডে ৰাইট হেণ্ডৰ ফালে ইষ্ট আৰু আমাৰ লেফট হেণ্ডৰ ফালে অৰ্থাৎ বাওঁফালে ৱেষ্ট অৰ্থাৎ পশ্চিম এই পূব ইফালে পশ্চিম ইফালে উত্তৰ ইফালে দক্ষিণ আমি এই চিনটো সৰুকৈ এটা যিটো ৰাফ পেপাৰ দিব তাতে আঁকি ল'ম আৰু ইয়াতে প্ৰথমতে কৈছে ছোৱালীজনী কি হৈছে দক্ষিণৰ ফালে মুখ কৰি আছে অৰ্থাৎ ইয়াতে যদি ছোৱালীজনী আমি এইদৰে লওঁ তাই ইফালে মুখ কৰি আছে তলৰ ফালে হ'ব দক্ষিণৰ ফালে যিহেতু দেন ইয়াতে কৈছে চি টাৰ্ণছ 135 degrees ইন এণ্টি ক্লক ৱাইজ ডাইৰেকশ্যন এণ্টি ক্লক ৱাইজ চাওক ইয়াতে ক্লক ৱাইজ আৰু এণ্টি ক্লক ৱাইজ ক্লক ৱাইজ মানে ঘড়ীৰ কটাৰ দিশত ঘড়ীৰ কটা কেনেকৈ ঘূৰে ধৰি লওক এইটো ঘড়ীটো আৰু ইয়াতে এইডাল কটা এই ছেকেণ্ডৰ কটাডাল ইফালে আহি থাকে ইফালে আহি থাকে অৰ্থাৎ ইয়াতে উত্তৰৰ পৰা আমাৰ ইফালে তলৰ ফালে আহিব ইফালৰ পৰা ইফালে আহিব এইদৰে ঘড়ীৰ কটা ঘূৰে কিন্তু ইয়াতে কৈছে ঘড়ীৰ কটাৰ বিপৰীত দিশত এণ্টি ক্লক ৱাইজ বুলি কৈছে অৰ্থাৎ এনেকৈ ঘূৰিব তাই তাৰমানে ছোৱালীজনী যদি দক্ষিণৰ ফালে আছে মুখ কৰি তেনেহ'লে ইফালে ঘূৰি যাব ইফালে এনেকৈ ঘূৰিব নিজৰ বাওঁফালে ঘূৰিব আৰু বাওঁফালে কিমান ডিগ্ৰী বুলি কৈছে 135 degrees 90 degrees হ'লে কি হয় এটা সম্পূৰ্ণ ৰাউণ্ডত কিমান থাকে 90 degrees থাকে প্ৰথম 90 degrees আৰু তাৰ লগত 45 যোগ হৈছে 135 degrees অৰ্থাৎ ইফালে মুখ কৰিব এইখিনিত মুখ কৰিব এইখিনি যদি সম্পূৰ্ণ এই আজডাল হয় তেনেহ'লে 180 degrees হ'লহেঁতেন 90 degrees হ'লহেঁতেন কিন্তু 90 degrees নহ'ল প্ৰথমটো 90 degrees পূৰণ হৈছে নেক্সট 90 degrees আধা গৈছে অৰ্থাৎ ইফালে নৰ্থ ইফালে ছাউথ ইফালে ইষ্ট তেনেহ'লে নৰ্থ আৰু ইষ্টৰ সম্পূৰ্ণ মাজত আছে তো মাজত ইফালে মুখ কৰি আছে বৰ্তমান ছোৱালীজনীয়ে দেন ইয়াতে কৈছে যে এগেইন টেক্স এ 180 degrees টাৰ্ণ ইন দ্য এণ্টি ক্লক ৱাইজ আকৌ এণ্টি ক্লক ৱাইজে ঘড়ীৰ কটাৰ বিপৰীত দিশতে ঘূৰিছে 180 degrees অৰ্থাৎ যদি ইফালে মুখ কৰি আছে সম্পূৰ্ণ ইফালে হ'ব তো ইফালে আছে ৱেষ্ট তেনেহ'লে এই 180 degrees ঘূৰোঁতে ইফালে মুখ কৰিব আৰু এতিয়া কৈছে হুইচ ডাইৰেকশ্যন চি ইজ ফেচিং নাও ইফালে উত্তৰ আছে ইফালে দক্ষিণ আছে উত্তৰ আৰু দক্ষিণৰ সৌ মাজত ইফালে মুখ কৰি আছে অৰ্থাৎ ছাউথ ৱেষ্ট দক্ষিণ পশ্চিম দিশত তাই মুখ কৰিছে ফাইনেল পজিশ্যনত তো এইবাৰৰ প্ৰশ্নটো চাব এইটো হৈছে মেট্ৰিক্স ৰিজনিং মেট্ৰিক্স অৰ্থাৎ ইয়াতে দুটা মেট্ৰিক্সত দুখন টেবুল আছে ইয়াতে আৰু এই টেবুলত কিছুমান লেটাৰ দিয়া আছে এই লেটাৰবিলাক ইয়াতে ডিনোট কৰাৰ এটা প্ৰক্ৰিয়া দিছে বা এটা প্ৰচেছ দিছে ইয়াতে সেই প্ৰচেছটো প্ৰথমতে ইয়াতে পঢ়ি ল'ব লাগিব তাৰপাছত সেই প্ৰচেছটোত আমি নেক্সট যিটো উলিয়াব দিছে আমাক যেনে ৱাটাৰটো ইয়াতে কোনটো কোনটো লেটাৰৰ পজিশ্যনৰ সৈতে হ'ব সেইটো আমি উলিয়াব লাগিব তো প্ৰথমতে চাওক ইয়াতে 0-4 মেট্ৰিক্স 1 টেবুল ডিনোট কৰিছে 0-1-2-3-4 এনেকৈও দিছে ইয়াতে শাৰী শাৰীভাৱে আছে অৰ্থাৎ সমান্তৰালভাৱেও আছে যিটো পথালিকৈ আছে আৰু উলম্বভাৱেও আছে ওপৰৰ পৰা তললৈকেও আছে আৰু এইটোক কিদৰে ডিনোট কৰা হৈছে ৰ আৰু কলম বুলি ৰ মানে হৈছে এই স্তম্ভবিলাক ওপৰৰ পৰা তললৈকে যিবিলাক আৰু কলম হৈছে এইবিলাক শাৰীবিলাক এই পথালিবিলাক তো ইয়াতে প্ৰথমতে ৰৰ দ্বাৰা ডিনোট কৰিব দেন কলমৰ দ্বাৰা অৰ্থাৎ ইয়াতে চাওক এফ কেন বি ৰিপ্ৰেজেণ্টেড বাই এইখিনি আপোনালোকে পঢ়ি ল'ব লাগিব প্ৰথমতে যি দিছে দিছে আৰু কিন্তু জাষ্ট আপোনালোকে যিটো ইয়াতে নোট কৰিবলগীয়া কথা ইয়াতে এটা ইনষ্ট্ৰাকশ্যন দিয়ে যে ফৰ এক্সাম্পল এফ কেন বি ৰিপ্ৰেজেণ্টেড বাই 3-2-4 এফ ইয়াতে চাওক 3-2 আৰু 4 প্ৰথমতে কি কৈছে প্ৰথমতে ৰৰ দ্বাৰা আৰু তাৰপাছত কলমৰ দ্বাৰা অৰ্থাৎ প্ৰথম 3-2 ৰ হ'ব ৰৰ পৰা 3 আৰু এই 2-2 হ'ব কলম কলম হ'লে ইফালে কলম 2 এইটো বিচাৰি ইফালৰ পৰা 2 অৰ্থাৎ এফটো কি হৈছে 3-ৰ পৰা এনেকৈ আহি এফ আৰু ইফালৰ পৰাও আহি এফ এই 2 নম্বৰৰ পৰা আহি এফ অৰ্থাৎ 3 আৰু 2 ইয়াতে য'ত ক্ৰছ কৰিছে সেইটোৱে হৈছে এফ বা ঠিক তেনেকৈ 4 আৰু 2 ইফালৰ পৰা 4 আৰু ইফালৰ পৰা 2 চাওক ইয়াতে এফ হৈছে আৰু এটা উদাহৰণ দিছে ঠিক তেনেকৈ এম কেন বি ৰিপ্ৰেজেণ্টেড বাই 88 আৰু 68 তো ইয়াতে এই টেবুলখন নাই মই টেবুলখন দেখুৱাই আছোঁ এইখন টেবুলখন আৰু ইয়াতে 8 আৰু ইফালৰ পৰাও 8 তো এই 8 আৰু 8 টানি আনিলে য'ত ক্ৰছ কৰিছে তাতে এম আছে বা 68 এম আছে বুলি কৈছে 6-8 আৰু ইফালে 8 তো 6-8 টানি আনিছোঁ 8 তো ইয়াতেও এম আছে চাওক তো এতিয়া আমি ৱাটাৰটো ধুনীয়াকৈ উলিয়াব পাৰিম তো আমি ৱাটাৰটো উলিয়াবলৈকে ইয়াতে 4টা অপশ্যন দিছে এইকেইটাও আমি নিৰীক্ষণ কৰি উলিয়াব পাৰোঁ বা আমি ডাইৰেক্টলি উলিয়াব পাৰোঁ কিন্তু ডাইৰেক্টলি উলিয়ালে হয়তো নহ'ব পাৰে ইয়াতে চাওক ৱাটাৰ ডব্লিউ ফালেকি ঠাইত আছে ইয়াতে 3 ঠাইত আছে তো ইফালেও হয়তো ডব্লিউ থাকি যাব পাৰে তো তেনে ক্ষেত্ৰত ডাইৰেক্টলি উলিওৱাটো অকণমান অসুবিধা হ'ব তো ইয়াৰ কাৰণে প্ৰথমতে আমি এই 4টা অপশ্যনৰ প্ৰথম লেটাৰকেইটা চাই লওঁ প্ৰথমতে আছে 3-4 তো 3-4 3 আৰু ইফালে
কলমত ইয়াতে আহিব 4 আমি ক্রস কৰি দিও সাউ ডব্লিউ আহিছে তো প্ৰথমটো তাৰ মানে ডব্লিউ হয় দেন আমি দুই নম্বৰটো চাব পাৰো দুই নম্বৰটো সাউ 6 আৰু 5 তো ইয়াতে 6 আৰু ইয়াতে 5 ডব্লিউ এ তাৰ মানে এটো হয় ডব্লিউ এ লৈকে হয় তাৰ পাছত আহিব টি টিটো আহিছে নে নাই তো 3465 এটো হল 13 নম্বৰ যেটো আছে হেতু টি আহে নে নাই 1 প্ৰথমতে যেটো র হেতু আমি উলিয়ালো তাৰ পাছত কলমৰ 3 নম্বৰটো তো ইয়াতে আমি ক্রস কৰি দিলো ইয়াতে টি আহিছে ডব্লিউ এ টি তাৰ মানে এতিয়া লৈ এখিনি লৈকে হৈছে তাৰ পাছত 85 ত ই আহিব লাগিব আৰু 44 ত আৰ আহিব লাগিব তেতিয়া আমি প্ৰথমটো উত্তৰ বুলি ক'ব পাৰিম তো 85 উলিয়াবলৈকে নেক্সট মেট্ৰিক্সত আহিলো 8 আৰু ইয়াতে 5 সাউ ক্রস কৰি দিওঁতে ইয়াতে কোনটো আহে ডি অৰ্থাৎ এইটো নহয় তো অপশ্যন এটো সম্পূৰ্ণ অশুদ্ধ হৈ গ'ল তো নেক্সট ইয়াতে অপশ্যন বি আছে অপশ্যন বিটো নাচাওঁ আমি ডাইৰেক্ট অপশ্যন চিটো চাওঁ অপশ্যন বি নাচাওঁ কাৰণ শুদ্ধ উত্তৰটো আপোনালোকক দেখোঁ যথেষ্ট টাইম কনজিউম হৈ যায় এইখিনি আপোনালোকে নিশ্চয় বুজি পাইছে 22 চাওক 22 ইয়াৰে টু ক্ৰছ কৰি দিলোঁ ইয়াতে ডব্লিউ আছে দেন 99 আছে 99ৰ কাৰণে আমি ইয়াতে চাওঁ 9 আৰু ইয়াতে 9 ইয়াতে এ আহি গৈছে অৰ্থাৎ ডব্লিউ এ এই দুটা হয় 22 99 হয় তাৰপাছত আছে 40 বা ইয়াতে 4 আৰু 0 4 দেন এইটো 0ৰ ঘৰ তো ইয়াতে এইটো ইয়াতে ক্ৰছ হ'ব এইখিনি ডব্লিউ এ টি তাৰ মানে ইয়ালৈকে হৈছে ডব্লিউ এ টি ওলাল তাৰপাছত 95 95 ই হ'ব লাগিব তো ইয়াতে চাওক 9 আৰু ইয়াতে 5 ক্ৰছ কৰি দিওঁতে ইয়াতে ই হৈছে আৰু লাষ্টত কি আছে লাষ্টত আছে আমাৰ 30 33 আৰু 0 এইটো আৰ তো ডব্লিউ এ টি ই আৰ শুদ্ধ উত্তৰ ওলাই গ'ল আমাৰ অপশ্যন নম্বৰ 3 তো ইতিমধ্যে আমাৰ ভিডিঅ'টো যথেষ্ট দীঘলৈ গৈছে নেক্সট ছেশ্যনত আপোনালোকক যিটো অন্যান্য আমাৰ মিৰৰ ইমেজ বা ট্ৰায়েংগল হিচাপ কৰা বৰ্গ হিচাপ কৰা সেইবিলাকৰ ওপৰত ট্ৰিক আগবঢ়াম তো ভিডিঅ'টো এইখিনি ধন্যবাদ